হাঁচতি হাঁচতি আগতে বিহুৱতী বা নাচনীয়ে যেতিয়া বিহুতলীলৈ গৈছিল তেতিয়া ইয়াতে তামোল পাণ বান্ধি লৈ গৈছিল আৰু এনেদৰে ডাব কটাৰী এখনো বান্ধি লৈ গৈছিল তামোল কাটিবৰ কাৰণে। আজিকালি কিন্তু প্ৰতীকী ৰূপতহে নাচনীয়ে কঁকালত হাঁচতিখন বান্ধি লয় আৰু ই নাচনী বা বিহুৱতীৰ সাজোন কাচোনৰ এটা অংগ হৈ পৰিছে। এনেদৰে এটা চুকত গাঁঠি মৰা হয়, চুৰি কটাৰীখন লগোৱা হয় আৰু তাৰপাছত ইয়াতে এটা গাঁঠি মৰা হয় এনেদৰে প্ৰতীকী ৰূপত যে ইয়াতে তামোল পাণ যেন বান্ধি ৰখা হৈছে। আৰু এইখন আগতে ৰঙা ৰুমালো ব্যৱহাৰ কৰিছিল বা ৰুমালতকৈ অকণমান ডাঙৰ জোখৰ যাতে তামোল পাণ কেইটামান জোৰে ভালকৈ। এনেদৰে গামোচা অকণমান কাটি পেলাইও কৰা হয় বা গামোচা ফুলৰ অংশখিনিও লোৱা হয়, এনেদৰে আঁচু সূতাৰো লোৱা হয়। গাঁঠিটো বান্ধিবলৈ এনেদৰে ভাঁজ কৰি এনেদৰে গাঁঠি মাৰিলেই হ'ল। আজিকালি নাচনীয়ে ইয়াতে সুতুলি ভৰাই থ'বলৈ ব্যৱহাৰ কৰে হাঁচতিখন, আৰু যেতিয়া সুতুলিৰ নাম গায় তেতিয়া নাচনীয়ে ইয়াৰ পৰা সুতুলি উলিয়াই বজায়। আৰু যেতিয়া এনেকৈ সম্পূৰ্ণ হয় ইয়াতে কঁকালত নাচনীয়ে খুচি লয়, এনেদৰে খুচি লয় আৰু নাচনীৰ সাজোন কাচোন সম্পূৰ্ণ হয় আৰু তাৰপাছত বিহুতলীলৈ ঢুলীয়াৰ লগত নাচিবলৈ যাব পাৰে।